এইদৰে ৰৈ থকাৰ অৰ্থই ভ্ৰমণ। হে পাৰ্থ, আচলতে তুমি ৰৈ থকা নাই, তোমাৰ চৌপাশৰ পৃথিৱীখনে অনবৰতে গতি কৰি আছে। ফুলৰ কলিবোৰ এদিন ফুল হৈ সৰিছে, অকণ অকণ শিশুহঁত এদিন কঁকালত চুৰি বান্ধি লোৱা ভয়ংকৰ যুৱক হৈছে, সেউজীয়া পাহাৰবোৰ কলা কলা ধোঁৱাৰ চুল্লি হৈছে, মানুহৰ বুকুৰ ভিতৰে বাহিৰে বৈ থকা নদীবোৰ এদিন বৰষুণ হৈছে, বৰষুণবোৰ আকৌ নদী হৈছে, ঘৰ এৰি যোৱা দুৰ্ভগীয়া চৰাইবোৰ এদিন আকৌ উলটি আহিছে, বুৰঞ্জীৰ পাতত মানুহৰ আবেলিৰ ছাঁ দীৰ্ঘৰ পৰা দীৰ্ঘতৰ হৈছে, চকুৰে নমনালৈকে বিয়পি পৰিছে অন্ধকাৰ। হে পৰিশ্ৰান্ত পাৰ্থ, এইদৰে ৰৈ থকাৰ অৰ্থই ভ্ৰমণ। তেজ মঙহময় সময়ৰ মাজেৰে অন্তহীন পৰিভ্ৰমণ, অৱশ্যে অৱৰোহণ, কিন্তু খেদ কৰিব লগা একো নাই, এইটোৱে এতিয়া তোমাৰ বাস্তৱ। বাস্তৱ কেৱল কঠোৰেই নহয়, মাজে মাজে একেবাৰে অৰ্থহীন, কিন্তু যিহেতু ঘটনাৰ ফলাফলৰ ওপৰত তোমাৰ কোনো হাত নাই, যিহেতু তুমি এক উপলক্ষ মাথোন অথবা সহজ ভাষাত ক্ৰিয়নক, সেয়ে এইদৰে ৰৈ থকাৰ ভ্ৰমণ সদ্যহতে অব্যাহত ৰখা হওক।